আৰু আমি সকলোৱে ভাই মন্দা চালোঁ আৰু ইমান ধুনীয়া এখন চিনেমা সকলোকে চাবলৈ অনুৰোধ জনাইছোঁ আৰু মই আইতাসকলেও কেনে পালে সুধিম দিয়া মেট্ৰিক্ছত আছোঁ আমি আৰু আমাক এই চিনেমাখন দেখুৱালে আমেৰিকাৰ পৰা সুদূৰ আমেৰিকাৰ পৰা আমেৰিকা কেলিফৰ্ণিয়াৰ ৰুবন ফুকন বুলি ছাৰে এজনে দেখাইছে তেখেতলৈ আমি এবাৰ জোৰকৈ হাত চাপৰি এটা বজাই দিছোঁ তেখেত থেংক ইউ এয়া ৰুবন ফুকন ছাৰলৈ আমাৰ আইতাসকলে আপোনাক সন্মান প্ৰদান কৰিছে আৰু আমি এতিয়া চিনেমাখনৰ কথা পালাচ বঢ়িয়া আজি আমি মুনিন বৰুৱা চিনেমাখন চাই আমি যিমানখিনি আমি যিখিনি লাভ কৰিছো এনেকুৱা আৰু বহুত অসমীয়াক মই আগুৱাই আহিবলৈ কওঁ চিনেমাখন চাওক আদৰি লওক তেওঁক আমি আমাৰ অন্তৰৰ পৰা শ্ৰদ্ধাঞ্জলি জনাইছো তেওঁক ধন্যবাদ আৰু যোনে চিনেমাখন দেখুৱাইছে তেখেতলৈ আমি আমি যিজনে আমাক চিনেমাখন চাবলৈ ৰুবন ফুকনে যি নেকি আমাক আগুৱাই আনিছে আমাক এইখিনি সুবিধা দিছে তেওঁ একো আগুৱাই যাওক ভগৱানে তেওঁক তেওঁক ভালে ৰাখিব আণ্টি কিবা ক'বা কেনে লাগিল চিনেমাখন তেখেতকো ধন্যবাদ জনাইছো তেখেতেও তেখেতকো ধন্যবাদ জনাইছো হয় হয় আনদি কিবা ক'বা মই ইয়াতে আমাৰ আইতাসকলকো দেখাইছোঁ আমি অ তেখেতে তেখেতে কিমান কষ্ট কৰি ন হাইমণ্ডাই কিমান কষ্ট কৰি চিনেমা বনাইছিল ইমান ধুনীয়া ধুনীয়া চিনেমা হয় আৰু তেখেতে জুবিন দাগ আনিছে চাবলৈ গ'লে ন চিনেমা জগতত জুবিন দাৰ্গ আনিছে যতীন দাগ আনিছে সকলোকে অঁ ৰবি দা গানিছে হয় হয় তেখেত ৰুবন ফুকন তেখেত আমেৰিকাৰ পৰা দেখাইছে গতিকে তেখেতক এবাৰ আন্তৰিক ধন্যবাদ জনাইছে নাই আৰু আইতাসকল কেনে পালা এবাৰ জোৰকে কৈ দিয়াচোন কেনে পালে কেনেকে নাৰীটো মাৰি অম পাম কেনে পাইছে ককা বঢ়িয়া কেনে পালে ককা মাছিমা কেনে পালে কেনে পালে চিনেমাখন সকলো আহক ন আৰু সকলো আহক তাকে অনুৰোধ জনাইছো চিনেমাখন খুব ভাল পাব এই আমাৰ অসমীয়া চিনেমা যুগত কিমান কষ্টকে চিনেমা বনায় গোটেই কথাখিনি জানিব আপোনালোকৰ কাৰণে কিমান কষ্টকে চিনেমা বনায় আৰু কিমান কষ্টৰ ত্যাগ আছে এই গোটেই কথাবিলাক গম পাব আইডা কেনে পালে চ' আৰু আমাক আকৌ এবাৰ কৈছোঁ আমাক চিনেমাখন দেখুৱাইছিলে সুধো আমেৰিকাৰ পৰা আমেৰিকাৰ দাদা এজনে দেখুৱাইছিলে আমালৈ পঞ্চাছটা টিকট কাটি দিছিলে আৰু লগতে আৰু আমাৰ দহজন আৰু আইতা বেছিকৈ আহিলে ষাঠিজনেই হ'ল আৰু আমি গোটেইখিনি চালোঁ আমি ধুনীয়াকৈ আৰু চবেইসকলে ভাল পালে ন আইতা অঁ সকলোৱে ভাল পালে চিনেমাখন আপোনালোকেও ভাল পাব আহক এবাৰ আৰু মুনিন বৰুৱাদেৱলৈ শ্ৰদ্ধাঞ্জলিও জনোৱা হৈছে তেখেতে কিমান কঠোৰ পৰিশ্ৰম কৰিছিলে সেইটো আপোনালোকে বৰ নাপাব চিনেমাখন খুব এখন আৱেগিক চিনেমা আৰু হয় হয় কিমান অঁ ধৰি এখন চিনেমা থেংক ইউ বিছনা কিবা ক'বা তাইখন এক্সি কেনে পালা কেনে পালা থেংক ইউ থেংক ইউ তো কিবা কবি কেনে পালি কেনে পালি থেংক ইউ কেনে পালা থেংক ইউ এই দাদাই ফটো এখন উঠিব খুজিছে যোৱাচোন আইতা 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 এই চিনা ফটো এখন উঠিব আহিছে দাদাৰ লগত দিয়াচোন আৰু সকলোকে ধন্যবাদ জনাইছো আপোনালোকেও চিনেমাখন চাওক তেতিয়া ভাল পাব আমি মেট্ৰিকছত চাইছো ইয়াৰ পেলতলাৰ মেট্ৰিক্ছ চিনেমাখন বগা কেনেকৈ কেনেকুৱা পালে গোলাঘাটৰ আমাৰ বিয়া হৈছিলে যে ককা কেনে পালে হয় কিবা এটা কওক বাইদেউ কেনে পালে থেংক ইউ বাইদেউ মা কেনে পালে ভাল লাগিছে তাই যা

কি কৈছা ভাল লাগিছে এখন অলপ ব্যতিক্ৰম চিনেমা আৰু খুব ভাল পাব আপোনালোকে আহক চাওক আৰু তাৰবাবে অনুৰোধ জনাইছোঁ সকলোকে চাবা অ এতিয়া কেনেবালা ভাল লাগিছে আপুনি কেনে পালে মাই কেনে পাইছা আৰু কেনে হৈছে আইতা কেনে হৈছে চা চাহ লাগিছে পাইছা আইতা কেনে ভাল লাগিছে সকলোকে ধন্যবাদ জানো কেনে পাইছে ককা ভাল পাইছে বাইদেউ কেনে পাইছে কেনে বাইদেউ বহুত ভাল লাগিছে থেংক ইউ আইতা ভাইদেউ বঢ়িয়া বৰণী আইতা বঢ়িয়া থেংক ইউ আৰু আমি এতিয়া উপস্থিত হৈছোঁ বেলফালে মেট্ৰিক্ছত আৰু চিনেমা দেখুৱালে আমি চালোঁ খুব ধুনীয়া চিনেমা আমাক স্পনচৰ কৰিছিলে আমেৰিকাৰ পৰা আমাৰ শুভাকাংক্ষী দাদা এজন ফুপন ফুকন তেখেতক ধন্যবাদ আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছে আৰু এতিয়া আমি লাইভৰ পৰা পিঠাই লৈছো এবাৰ বাই বাই দি দিয়া চবে এনেকে বাই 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 টাটা দি দিয়া লাভ ইউ বুলি কৈ দিয়া লাভ ইউ